আজি 4 অক্টোবর 2022, এতিয়া ঘৰলৈ গৈ আছোঁ। আজি পূজা চাম, ঘৰত গৈ পেলাই গুৱাহাটীৰ পৰা ওলাইছোঁ। মোটামুটি 4টামান বজাত ঘৰ পাই যাম। এয়া আহি পালোঁ মোটামুটি, ঘৰত গৈ কিনে পূজা চাম, ঘৰত ওলাব দিছোঁ। এয়া পূজাৰ মণ্ডপত আহি ফটো লৈ কিনে প্ৰথম ফটো উঠিলোঁ। অচিন্ত ৰাজ কাশ্যপ অসমীয়া এক্টৰ, তেওঁৰ লগত মোৰ মিছেছে ফটো উঠিলে। এয়া ৰাজ কাশ্যপৰ লগত ফটো, পূজাৰ মণ্ডপত লগ পালোঁ। এয়া পূজাৰ গেটত ফটো উঠিলোঁ। এয়া মোৰ ল'ৰা আৰু ৱাইফ, মোৰ ল'ৰা বাইকত উঠে, বাইকত উঠাই দিলোঁ। চশমা এযোৰ কিনি দিলোঁ। ৱাইফে এটা ফটো চেলফি উঠিলে। পিজ্জা খালে, নলবাৰীত নতুনকৈ ডমিনোজ খুলিছে, তাত ধুনীয়াকৈ পিজ্জা খালে। পিজ্জা খাই মোৰ ল'ৰাই বহুত ভাল পায়। এয়া বন্দুক কিনিছিলে পূজাত, ঘৰ আহি পালোঁ, ঘৰত বস্তুবিলাক চালে, বন্দুকটো লৈ সি বহুত ফূৰ্তি পাইছে। আকৌ পিছদিনাৰ দৃশ্য এইবিলাক। এতিয়া আকৌ দুৰ্গা পূজা ভাচনী চাব গৈছিলোঁ আমি গোটেইকেইটা। এয়া ভাচনীৰ এটা মুহূৰ্ত।